গাত লাগিছে নাই হেপিনে প্রবল প্রতাপী দৈত্যরাজ খালবর সন্মুখতে কৃষ্ণ প্রদলিত অগ্নিৰ সন্মুখতে দৃষ্টিমিত প্ৰায় বন্দীৰ খনিৰ যদি আমাৰ কাপোৰে এই ইন্দ্রময় অধিপতি এই হরধামার বিধাতাই সর্জন করে অর্পণে কবিলে আমাকে কৃষ্টি রৈক্ষাভার অমৃত প্রাণ করে জয় শ্রী হরি জয় মোরাকে হরি মারে পুনে মারে হরি রাখে পুনে রাখে হরি মারে মারে হরি রাখে পুনে
ভাবিছিলো মই বিবাহিত জীৱনত লাভ কৰিম এখন সুখৰ সংসাৰ লাভ কৰিম অৱয়াটো কিন্তু আজি সেই সুখৰে পৰিৱৰ্তে আজি মিলিলে আজি তিনিদিন হ'ল আমাৰ পেটলৈ কোনফালেও যোৱা নাই স্বামী কৈছে ভিক্ষাৰ বাবে হাততে ভিক্ষাৰী তুলি লয় হে প্ৰভু দয়াময় কৃপা কৰে তুমি আমাৰ ওপৰত আজিও ভিক্ষাত মই নাপালো একোকে নকৰিবা কান্দন প্ৰিয়ে দেখো যদি অশ্ৰুধাৰে তোমাৰ চক্ষুত হৃদয় মোৰে হয় বিগলিত তুমিতো জানা সুশীলা অবিশ্বাস লিখন নহয় খণ্ডন পূৰ্ব জন্মৰে কৰ্মফল ভোগ কৰিছো আমি এই সুশীলা পূৰ্ব জন্মৰ কৰ্মফল ভোগ কৰিছো আমি ভাগ্যৰ কতে
ভাগ্যৰ সতে কোনেও যুঁজ কৰিব নোৱাৰে সুশীলা আমাক এনে জীৱন প্ৰভুৱেই দিছে প্ৰভুৱে আমাক যি পৰিস্থিতি জীয়াই ৰাখিছে আমি সেই পৰিস্থিতি আনন্দৰে হাঁহি হাঁহি জীয়াই থাকিব লাগে সুশীলা আমি হাঁহি হাঁহি জীয়াই থাকিব লাগে সদানীকৰণ কৰিবৰ বাবে অন্ন নাই পৰিধান কৰিবৰ বাবে এখনি আন বস্তু নাই নিতাই খোলা শাস্ত্ৰৰ লগতে ভৱিষ্যতৰ চিন্তাই মন মোৰ বিব্ৰত কৰে এনে পৰিস্থিতি বহুত আনন্দ মনেৰে থাকিব পাৰে স্বামী সকলো বিধিৰ লিখন সুশীলা পৰিব জন্মৰ কৰ্ম ফল ভোগ কৰিছো আমি সেই জনম সুশীলা কিন্তু আমাৰ কৰ্মফল আমাৰ সন্তানে কিয় ভোগ কৰিছে আপুনিতো তাৰকা পতি বাল্যকালৰ বন্ধু নহয় জানো গতিকে আপুনি আপোনাৰ কৃষ্ণ পাওক আমাৰ সকলোৰে পাপৰ ফল সেই পাতি ল'বলৈ মই প্ৰস্তুত আছোঁ নাই মাত্ৰ আমাৰ দুখ যেন নিবাৰণ কৰে নাই নাই সুশীলা তেনে কথা মোক নকবা দুৰাই স্বাৰ্থৰ বশীভূত হৈ মই কৃষ্ণৰ পৰা দান ভিক্ষা কৰিব নোৱাৰো কদাপি মই তেওঁৰ ভক্ত স্বাৰ্থৰ লালসাত কৰো যদি মই দান ভিক্ষা সেই মৃত্যুৰ সন্মুখত নহবনে প্ৰাণ মোৰ ব্ৰাহ্মণ ধৰ্মত কলংক কালিমা নালাগিব জানো ধৰ্মৰ নাম পৰম প্ৰভু কৃষ্ণৰ কৃপালাভ কৰি আমাৰ জনসন্ততি আছে তাত টিকি নাৰীৰ হৃদয়ৰ কথা আপুনি উপলব্ধি কৰিব পৰা নাই স্বামী আপুনি উপলব্ধি কৰিব পৰা নাই স্বামী সেইবাবে মই আপোনাৰ কৈছোঁ স্বামী চাওক আপুনি দেৰকাপতিৰ কাষলৈ ধৈৰ্য ধৰা সুশীলা ধৈৰ্য ধৰা জাতিত ব্ৰাহ্মণ মই মোৰ ধৰ্ম সেই মানৱ জাতিক শিক্ষা সৎ পথ দেখুওৱা ক্ষুদ্ৰ স্বাৰ্থৰ লালসাত মই কৃষ্ণৰ পৰা দান ভিক্ষা কৰিব নোৱাৰো কদাপি তুমি মাত্ৰ ইয়াকেই জানি থোৱা এই সংসাৰৰ সকলো জীৱই পূৰ্ব জন্মৰ কৰ্মৰ পাপৰ ফল এদিন নহয় এদিন